এপাহিদোষ আগবঢ়াইছে ষ্টাৰ চিমেণ্ট সলিড ছেটিং আমুল দ্য টেষ্ট অফ ইণ্ডিয়া নেছলে এভৰিডে টি ইজ পাৰফেক্ট পাৰ্টনাৰ আৰু ফিউচাৰ কুকৱেৰ তুমি মনত বিশ্বাস ৰাখা আৰু সঁচা প্ৰেমে কেতিয়াও হাৰ নামানে আৰু হাৰ মানাৰ কোনো দৰকাৰো নাই নিবিচাৰে যদি কিবা কয় তেওঁ যদি মই তালৈ যোৱাটো নিবিচাৰোঁ নিবিচাৰে তেনেকুৱা একো নকৰে আৰু তোমাক যদি বেয়া ব্যৱহাৰ কৰে বা বেয়া ইণ্টেনশ্যন থাকিলেহেঁতেন তেনেহ'লে তোমাক তেজপুৰত বিপদত পেলাই গুচি আহিলেহেঁতেন হীৰা কিবা এটা কৰাচোন তুমি কি ফাইলটোকে চাই থাকিবা নেকি ছোৱালীজনী এতিয়ালৈকে আহি ঘৰ সোমোৱাহি নাই তোমাৰচোন একো টেনশ্যনেই নাই মই কি কৰোঁ নিবিৰক মাতিবলৈ গ'লো সি দেখোন এতিয়ালৈকে অহাই নাই সেই ল'ৰাজনে কি কৰি থাকে নহয় এতিয়ালৈকে তাৰ আহিবই হোৱা নাই মা কি হ'ল কিয় মাতিছিলা কি হ'ল মানে তুমিতো আহি ঘৰ পালাহি শৰ্মিষ্ঠাটো এতিয়ালৈকে ঘৰ আহি পোৱাহি নাই ইমান ৰাতি হ'ল তোমাক কিবা কৈছে নেকি নাই কোৱা ফোন এটা কৰি নোচোৱা কিয় ফোনৰ চুইচ অফ মা তাই সৰু ছোৱালী নহয় নহয় আহি পাব দিয়া টেনশ্যন লোৱাৰ দৰকাৰ নাই সময়ত আহি যাব দিয়া কিবাটো বিপদো হ'ব পাৰে টেনশ্যন নোলোৱাকৈ কেনেকৈ থাকো কোৱাচোন আমাৰ ঘৰতে থকা ছোৱালীজনী কাইলৈ যদি কিবা এটা হয় মানুহে আমাকহে দুখিব সেইকাৰণে লোকৰ ছোৱালী ঘৰলৈ আনিব নালাগে হেৰা ইয়াৰ কথা শুনিছানে তুমি এতিয়া কি কৰোঁ তুমিয়েই কোৱাচোন নিবিৰ তুমি এবাৰ ওলাই গৈ চাই আহাচোন মই যাব নোৱাৰোঁ কাৰোবাৰ যদি ঘৰ আহিবলৈ মন আছে তেনেহ'লে নিজে আহি ওলাব শৰ্মিষ্ঠা তুমি ইমান দেৰি ক'ত আছিলা আমাৰ ইমান টেনশ্যন হৈছিলে আণ্টি ফ্ৰেণ্ড এজনী লগ কৰিব যাবলগীয়া আছিল সেইকাৰণে অলপ পলম হ'ল আপোনালোকক ডিষ্টাৰ্ব কৰাৰ কাৰণে চৰি একো ডিষ্টাৰ্ব হোৱা নাই কিন্তু অলপ টেনশ্যন হৈছিল ঠিক আছে যোৱা তুমি অলপ ফ্ৰেছ হৈ লোৱাগৈ ঠিক আছে আংকেল সেই ভাল লগা মুহূৰ্তবোৰ ভাল লগা দিশবোৰ সেই মুহূৰ্তবোৰ মই সদায় বিচাৰোঁ তুমি কিয় অতি নিষ্ঠিৰভাৱে মোৰ পৰাই দিনবোৰ কাঢ়ি লৈ গ'লা পৰীকে এটা ফোন কৰোঁ হেল্ল' মিছেছ বৰুৱা কি খবৰ তোৰ পৰী মোৰ নিজৰ চিনাকি এটাও আছে হাগৰিকা দেৱী বেলেগৰ চিনাকি মোক নালাগে আগতে দেউতাৰ নামেৰেও মোৰ চিনাকি দিয়া নাছিলোঁ আৰু এতিয়া হাজবেণ্ডৰ চিনাকিৰেও মোক চিনাকি নালাগে তয়ো আৰু দেই আচ্ছা সেইবোৰ বাদ দে মোলৈ কিয় মনত পৰিছিল সেইটো কওক মনত পৰিবলৈ কাৰণ নালাগে নহয়
কি কৰি আছনো? এনেও ঘৰতে আছো, বিৰাট বৰ হৈ গৈছো জানো। ময়ো। তই আকৌ কিয় বৰ হৈছ? মই বাৰু অকলে থাকো, বৰুৱাটো একো ডাঙৰ কথা নহয়, কিন্তু তইতো ফেমিলিৰ লগত থাক। নহয় অ', মই অফিচিয়েল কাম এটা ডিব্ৰুগড়লৈ আহিছিলোঁ। অ', সেইটো কথা, কেতিয়া আহিবি তই? মই কাইলৈ মৰ্ণিঙত গৈ পাম। ঠিকে আছে দে। আচ্ছা, তোৰ শাহুমাৰ কি খবৰ? তোৰ প্ৰতি নতুনকৈ গঢ়া তেওঁৰ মৰমৰ শাকুখন একেই আছেনে? আৰু বেছি মজবুতহে হৈছে। হয় নেকি? সেইটো কাৰণেহে ভয় হৈছে। এবাৰ সাপে খুটিলে কেঁচুলৈকে ভয় বুলি কথা এষাৰ আছে নহয়। এবাৰ মৰম কৰাৰ আঁৰত যিবোৰ পৰিকল্পনা চলাইছিল, তাৰপাছত আৰু এইবোৰ বিশ্বাস কৰিবলৈকে টান হৈছে। বিশ্বাস কৰিব নালাগে, তোক মৰম দিছে যেতিয়া তয়ো মৰম দিবি। আৰু শুনচোন, তোক যদি মিছা মৰমো দিছে, তেতিয়াহ'লে তই তোৰ কৌশলেৰে সেইটো কেনেকৈ সঁচা মৰমলৈ আনিব পাৰি সেইটো চেষ্টা কৰিবি। কেৱল তই সাৱধানেৰে থাকিবি, তেওঁ মৰমে যাতে তোক হাৰ্ট কৰিব নোৱাৰে। মোৰো তাতেই ভয়। ভয় আকৌ কিয়? তই সৎপথত থাকিলে ভগৱানে তোৰ কেতিয়াও অমংগল নকৰে। তই যে এই সাহসকণ দিয়, সেইটো কাৰণে তোৰ লগত কথা পাতি ভাল লাগে। হয় নেকি? ভালটো লাগিবই, ফ্ৰী এডভাইচ পাইছ যে। এইবাৰলৈ এৰি দিছোঁ, নেক্সট টাইম কিন্তু বক্সিছ দিব লাগিব। হ'ব দে, বাই। ঠিক আছে দে, এতিয়া ৰাখিছোঁ, বাই। তোমাক কিমানবাৰ কৈছো যে তুমি যাৰ লগত যোৱা যলৈকে যোৱা গৈ থাকা, মোক জনোৱাৰ কোনো প্ৰয়োজন নাই। এইটো তোমাৰ লাইফ, তোমাৰ লাইফত তুমি যি মন যায় তাকে কৰিব পাৰা। শৰ্মিষ্ঠাক লগত লৈ গ'লেও মোৰ তাত কোনো প্ৰভাৱ নপৰে। আৰু মই জানিবও নিবিচাৰো তুমি কাৰ লগত ক'ত কেতিয়া ক'লৈ যোৱা। তুমি জানিব বিচাৰা নিবিচাৰা মই সেইটো নাজানো। তোমাক জনাব লাগে বুলি ভাবিলো কাৰণেহে মই তোমাক জনালো, বাকী তোমাৰ কথা। এতিয়া মই ফোন ৰাখো, মোৰ টোপনি ধৰিছে। নিবি নিবি। মা, কিবা কাম আছিল? কিয়, কিবা কাম থাকিলেহে নিজৰ ল'ৰা ছোৱালীৰ ওচৰলৈ আহিব পাৰি নেকি? কেতিয়াবাতো এনেও বহি কথা পাতিবলৈ মন যায়। তাৰমানে তোমাৰ মোৰ লগত টাইম স্পেণ্ড কৰিব মন গৈছে। আজি নিহাৰিকা আৰু কৃষাণো একেলগে থকাহেঁতেন, আমি সকলোৱে একেলগে ফুৰিবলৈ যাব পাৰিলোহেঁতেন, আৰু দেউতাৰো গা মন ভাল লাগিলহেঁতেন। মা, কি হ'ল তোমাৰ, হঠাৎ মনটো বেয়া কৰিলা যে? নহয়ো, নিহাৰলৈ মনত পৰিছে। আগতে এনেকুৱা কিবা প্ৰগ্ৰেম হ'লে সিয়ে আগভাগ লয়, দৌৰা দৌৰিকে সকলো মেনেজ কৰে। আগতে তুমি আহিলে আমি একেলগে আউটিঙলৈ গৈছিলোঁ, তোমাৰ মনত আছেনে? নিহাৰ যে ইমান উৎপাত কৰিছিল, হাজাৰ মানা কৰিলোঁ, সি তাৰ গীটাৰখন লৈ গৈছিল। মা, তুমি দুখ নকৰিবা, মানুহৰ মৃত্যু হয় কোনোবাজন আগত আৰু কোনোবাজন পিছত, এইটোৱে সৃষ্টিৰ নিয়ম। গতিকে দুখ কৰি থাকি লাভ নাই, মই তোমাক নিহাৰৰ অভাৱ অনুভৱ কৰিবলৈ নিদিওঁ। সেইটো মই জানো। তেনেহ'লে এতিয়া দুখ কৰিবলৈ এৰি ধুনীয়াকৈ এটা স্মাইল দিয়া মোৰ কাৰণে। আচ্ছা নিবি, তোমালোকৰ তেজপুৰত দিনকেইটা কেনেকৈ গ'ল? ভালেই গ'ল মা, একো অসুবিধা হোৱা নাইতো? নাই নাই, একো অসুবিধা হোৱা নাই। কিন্তু শৰ্মিষ্ঠাক দেখিলে দেখোন এনেকুৱা লাগে কিবা যেন হৈছে। তুমি কিবা জানা নেকি আচলতে কি হৈছে? মই কেনেকৈ জানিম? শৰ্মিষ্ঠাই তেনেহ'লে ইমান টেনশ্যনত কিয় আছে? তুমি তাইক নিজে সুধি ল'বা, এনেও তাইৰ বিয়াৰ কথা চলি আছে, সেইবোৰ টেনশ্যনতে আছে চাগৈ।
শর্মিষ্ঠা, চাহ কাপ লোৱা। আপুনি কিয় চাহ আনিব লাগে? মোক কোৱা হলে ময়ে ৰেডি কৰি দিলোহেঁতেন। একো নহয় দিয়া, সদায়তো সাগৰিকাই বনায়। ভাবিলো আজি ময়ে চাহ লৈ যাওঁ। আৰু কি জানা শর্মিষ্ঠা, ঘৰৰ কাম কৰিলে হেলথটো ঠিকে থাকে। শর্মিষ্ঠা, কি হ'ল? তুমি ইমান মন মাৰি আছা যে। মই কালিৰ পৰা লক্ষ্য কৰিছো তুমি তেজপুৰৰ পৰা অহাৰ পাছৰ পৰা কিবা টেনশ্যনত আছা। কি হৈছে শর্মিষ্ঠা, কোৱাচোন। অলপ সময় আপোনাৰ দুবাহুৰ মাজত থাকিবলৈ দিয়ক। মনৰ কথাবোৰ আজি খুলি কবলৈ দিয়ক। ইমান দিনে সাঁচি ৰখা কথাবোৰ আজি মই কবলৈ দিয়ক ছাৰ। পাগল নহবা শর্মিষ্ঠা, মোৰ ধৈৰ্য্যৰ পৰীক্ষা নলবা আৰু মোৰ পৰা দূৰত থাকিবা। মই এইবোৰ কথা একেবাৰে ভাল নাপাওঁ। শর্মিষ্ঠা, তুমি কি হৈছে কোৱাচোন। নাই আণ্টি, একো হোৱা নাই। মই কেতিয়াও নামানো। তোমাৰ যে কিবা এটা হৈছে সেইটো খাটাং। চোৱা শর্মিষ্ঠা, মই তোমাৰ মা নহলেও তোমাক দেখিলেই তোমাৰ মনৰ কথা বুজি পাওঁ। তোমাক দেখিলেই মই সকলো কথা বুজি পাওঁ। মই সঁচা কৈছোঁ আণ্টি, মোৰ একো হোৱা নাই। ঠিক আছে, তুমি যদি মোক ক'ব খোজা নাই, নালাগে। ইতিমধ্যে নিবিড়ে মোক সকলো কথা কৈছে। মই সকলো গম পাওঁ, তুমি মোৰ পৰা লুকুৱাই লাভ নাই। তাৰমানে ছাৰে আপোনাক সকলো কথাই কৈছে। আণ্টি, তাতে জানো মোৰ কিবা দুখ হ'ব পাৰে। মই যিটো ফিল কৰিছোঁ সেইটোহে কৈছোঁ, আৰু মই মনে নিবিচৰা কাম এটা কৰিব নিবিচাৰোঁ। তুমি ঠিক কথাই কৈছা। সকলোৱে যদি মনে বিচৰা ধৰণে হয় কিমান ভাল হয়। এতিয়া তোমাৰ মা দেউতাও তেওঁলোকে মনে বিচাৰি তোমাৰ কাৰণে ল'ৰা এজন চাই বিয়া দিব ওলাইছে। তুমি জানো তোমাৰ মা দেউতাৰ মনটো মাৰি পেলাব পাৰিবা। সেইকাৰণে কৈছো তুমি মা দেউতাৰ এগেইনষ্টত গৈ মনটো মাৰি থাকা আজিকালি। গতিকে তেওঁলোকে যি বিচাৰিছে তুমি সেইটোকে কৰা, তেতিয়া চাবা সকলোৰে ভাল হ'ব। আৰু এনেও মাক দেউতাকে কাৰো বেয়াটো নিবিচাৰে নহয়। আণ্টি, তুমি ইমান মন মাৰি নাথাকিবা। তুমি এনেকৈ মন মাৰি থাকিলে আমাৰো বেয়া লাগে। তুমি তেজপুৰৰ পৰা অহাৰ পাছৰে পৰা তুমি যে কিবা এটা ডাঙৰ টেনশ্যনত আছা সেইটো মই ধৰিব পাৰিছোঁ। আৰু সেইকাৰণে মই নিবিড়ক বাৰে বাৰে সুধিছোঁ যে সি কিবা গম পায় নেকি। তেতিয়া সি কি ক'লে জানা, তোমাৰ বিয়াৰ কাৰণে বোলে তুমি টেনশ্যনত আছা।